প্ৰিয় বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে। মোৰ বাৰু বৰ্তমান ভাল, বহুতেই ভাল। মানে আজি কোনো মই ৰেচিপি লৈ অহা নাই আৰু কোনো আচাৰ লৈ অহা নাই। কি ভিডিঅ' লৈ আহিছোঁ প্ৰথমৰ পৰা শেষলৈকে চাব। ভিডিঅ'টো হৈছে আনবক্সিঙৰ আৰু স্পেচিয়েল মানে এটা বস্তু মই গিফ্ট পাইছোঁ। গিফ্টটো দিছে মোক হাজবেণ্ডে, সেয়েহে ভাবিলোঁ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰোঁ আৰু প্ৰথমৰ পৰা শেষলৈকে চাই পেলাই মই পোৱা গিফ্টটো আপোনালোকৰ ভাল লাগিছেনে নাই। যদিহে ভাল লাগিছে সুন্দৰ এটা কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ চাই আছে আশা ৰাখিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই ৰাখিব। আহক এতিয়া মোৰ আজি আনবক্সিঙৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মোৰ নতুন ফোন অ'প' ৰেন' 7 Pro 5G। এয়া ৰেম 12 GB আছে ইয়াত, যিটো দৰকাৰ হ'লে 19 GB কৰি ল'ব পাৰি আৰু ইয়াৰ মেমৰি 256 GB। এতিয়া মই আনবক্সিং কৰিছোঁ, প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে চাই থাকক। ইয়াত এতিয়া কি ওলাব ইয়াত ওলাব সুন্দৰ এখন বেক কভাৰ। এইখন আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে চাওক কেনেকুৱা লাগিছে। এইখনি হৈছে ইয়াৰ বেক কভাৰ আৰু অকণমান খুলি মেলি দেখাইছোঁ নহয়নে? ইমান ধুনীয়া নহয়নে? চাওকচোন পচন্দ হৈছেনে আপোনালোকৰ? এইখন থলোঁ, এইখন হৈছে ইয়াৰ মানে কেছ মমোখন আৰু বিলখন আৰু দেখাইছোঁ আপোনালোকক অকণমান। আৰু কি দেখাই আছোঁ চাই থাকিব ৰ'ব, সকলোখিনি চাই থাকক। এইটো দেখিছে নহয়, মানে এইটো চিমটো ওলোৱা পিংটো বুলিয়ে ক'ব লাগিব আৰু নহয়নে? মইতো ইমান ইংলিছ নাজানো, ইংলিছত অকণমান কেঁচা মানে। এইটো চাওক ইমান ধুনীয়া সঁচাকৈ ন। বন্ধু বান্ধৱী এইটো হ'ল মোবাইলটো অকণমান পাছত চাম আৰু কি আছে গোটেইখিনি খুলি খালি দেখাই আছোঁ আপোনালোকক। ইয়াত আছে এটা 65 ৱাটাৰ এটা ছুপাৰ ফুক এডাপ্টাৰ আৰু USB A2 টাইপ C কেবুল। এইডাল চাওক দেখুৱাই দিছোঁ। এতিয়া আমি মোবাইলটো চাওঁ, আপোনালোকে চাই থাকক। মোবাইলটোৰ ওপৰৰ কাগজখন এতিয়া আঁতৰাই ল'ম মই আৰু ইয়াত কি আছে সকলো ভিতৰৰ কথাখিনি অলপ ক'বলৈ চেষ্টা কৰিছোঁ। কিছুমান ভুলো হ'ব পাৰে বাৰু, ইংলিছত মানে বৰ কেঁচা মই, সেয়েহে কৈ আছোঁ বাৰু আপোনালোকে চাই থাকক। এইফালে আছে, ইয়াত কি আছে সকলো কৈ দিছোঁ। ইয়াত আছে মেইন কেমেৰা 50 MP আৰু ইয়াৰ চেন্সৰ হ'ল ছনী IMAX 766। আৰু কিবাকিবি বাকী আছে, বাকী থকাখিনি মোৰ ছোৱালীজনীয়ে ক'ব এতিয়া। আহক আপোনালোকে চাই থাকক, শুনি থাকক। এইটো মোবাইলটোৰ তলত আছে টাইপ C চাৰ্জিং পৰ্ট। ইয়াত ৰাইট ছাইডত আছে পাৱাৰ বুলটন আৰু লেফ্ট ছাইডত আছে ভলিউম আপ ডাউন বটন। আগফালে আছে 32 MP 5 হ'ল কেমেৰা, যিটো ৱৰ্ল্ডৰ ফাৰ্ষ্ট ছনী IMAX 709 চেন্সৰ। এতিয়া ফোনটো অন কৰি ইয়াৰ ফাংচনবোৰ চোৱা হৈছে। কি ফাংচন আছে চাওকচোন আপোনালোকে। এতিয়া ফোনটোৰ কেমেৰাটো টেষ্ট কৰি চোৱা হৈছে। বহুত ভাল কেমেৰাটো আৰু বহুত ধুনীয়া পিকচাৰ আহে আৰু মানে ভিডিঅ' কোৱালিটিও ভাল আৰু বহুত জুম হয় মানে, সেয়া চোৱা হৈছে তাকে। আৰু বহুতো ফাংচন আছে কেমেৰাত, শ্ল' আছে, ডুৱেট কেমেৰা আছে, বিভিন্ন ধৰণৰ আছে। আজিৰ পৰা মাৰ ভিডিঅ'ৰ কোৱালিটিবোৰ বহুত ভাল হ'ব, আপোনালোকে চায়ো ভাল পাব। প্ৰিয় বন্ধু বান্ধৱীসকল, হাজবেণ্ডে দিয়া গিফ্টটো আপোনালোকৰ কেনেকুৱা লাগিলে? আজিৰ পৰা অকণমান ভিডিঅ'বিলাক উন্নত ধৰণৰ হ'ব, ছোৱালীজনীয়ে ইতিমধ্যে ক'লেই। শেষত এটা সুন্দৰ কমেণ্ট পাম বুলি আশা ৰাখিলোঁ। আজিলৈ আহিছোঁ, বাই বাই।